নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেললৈ। আজিৰ ভিডিঅ'ত মই আপোনালোকলৈ লৈ আহিছোঁ এটা নতুন টপিক, হাউ টু ৰিড এণ্ড ৰাইট ইংলিছ ৱৰ্ড অৰ চেণ্টেন্স থ্ৰু আছামিজ। হয় বন্ধু বান্ধৱীসকল, আপোনালোকে এইটো ভিডিঅ' সম্পূৰ্ণকৈ চোৱাৰ পাছত ইংৰাজী যিকোনো শব্দ নাইবা যিকোনো চেণ্টেন্স আপোনালোকে খুব সহজভাৱেই পঢ়িব পাৰিব। যিহেতু আমি আজিৰ ভিডিঅ'ত আলোচনা কৰিম অসমীয়া বাৰঘৰী অৰ্থাৎ কা কে কি এই চাৰ্টখনত ইংৰাজী কি কি লেটাৰ ব্যৱহাৰ হ'ব। এই চাৰ্টখন আপোনালোকে জনাৰ পাছত এইটো গেৰাণ্টি যে আপোনালোকে যিকোনো কঠিন ইংৰাজী শব্দটো সহজেই পঢ়িব পাৰিব। সেয়েহে আপোনালোকে স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাই থাকক। তেনেহ'লে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। অসমীয়া ক আখৰটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম কে, ঠিক সেইদৰে কাটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম কে এ, কিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম কে আই, আৰু কিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম কে আই নাইবা কে ডাবল ই, কুটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম কে ইউ, আৰু কুটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম কে ইউ, ক্ৰিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম কে আৰ আই, কেটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম কে ই, কৈটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম কে ও আই, কৌটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম কে ও, আৰু কৌটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম কে ও ইউ, খটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম কে এইচ, খাটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম কে এইচ এ, খিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম কে এইচ আই, খিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম কে এইচ আই নাইবা কে এইচ ডাবল ই, খুটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম কে এইচ ইউ, আৰু ঠিক সেইদৰে খুটো লিখিবলৈও আমি ব্যৱহাৰ কৰিম কে এইচ ইউ, খ্ৰীটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম কে এইচ আৰ আই, খেটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম কে এইচ ই, খৈটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম কে এইচ ও আই, আৰু খুটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম কে এইচ ও, আৰু খৌটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম কে এইচ ও ইউ, গটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম জি, গাটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম জি এ, গিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম জি আই, আৰু গিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম জি আই নাইবা জি ডাবল ই, গুটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম জি ইউ, আৰু এইটো গু লিখিবলৈও আমি ব্যৱহাৰ কৰিম জি ইউ, গ্ৰীটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম জি আৰ আই, গেটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম জি ই, গৈটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম জি অ' আই, গৌটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম জি অ', আৰু গৌটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম জি অ' ইউ, ঘটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম জি এইচ, ঘাটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম জি এইচ এ, ঘিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম জি এইচ আই, ঘিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম জি এইচ আই নাইবা জি এইচ ডাবল ই, ঘুটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম জি এইচ ইউ, ঘুটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম জি এইচ ইউ, ঘ্ৰীটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম জি এইচ আৰ আই, ঘেটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম জি এইচ ই, ঘৈটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম জি এইচ অ' আই, ঘৌটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম জি এইচ অ', আৰু ঘৌটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম জি এইচ অ' ইউ, উঙটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এন জি, ঙাটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এন জি এ, ঙিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এন জি আই, ঙিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এন জি আই নাইবা এন জি ডাবল ই, ঙুটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এন জি ইউ, আৰু ঙুটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এন জি ইউ, ঙৃটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এন জি আৰ আই, ঙেটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এন জি ই, ঙৈটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এন জি অ' আই, ঙৌটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এন জি অ', আৰু ঙৌটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এন জি অ' ইউ, ছটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম চি এইচ, চাটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম চি এইচ এ, চিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম চি এইচ আই, আৰু চিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম চি এইচ আই নাইবা চি এইচ ডাবল ই, চুটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম চি এইচ ইউ, চুটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম চি এইচ ইউ, শ্ৰীটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম চি এইচ আৰ আই, চেটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম চি এইচ ই, চৈটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম চি এইচ অ' আই, চৌটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম চি এইচ অ', আৰু চৌটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম চি এইচ অ' ইউ, দ্বিতীয় ছটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম চি ডাবল এইচ, চাটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম চি ডাবল এইচ এ, চিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম চি ডাবল এইচ আই,
আৰু চি টো লিখিবলৈ আমি ব্যৱহাৰ কৰিম চি ডাবল এইচ আই, চু টো লিখিবলৈ আমি ব্যৱহাৰ কৰিম চি এইচ ইউ, চু টো লিখিবলৈ আমি ব্যৱহাৰ কৰিম চি এইচ ইউ, শ্ৰী টো লিখিবলৈ আমি ব্যৱহাৰ কৰিম চি ডাবল এইচ আৰ আই, চে টো লিখিবলৈ আমি ব্যৱহাৰ কৰিম চি ডাবল এইচ ই, চৈ টো লিখিবলৈ আমি ব্যৱহাৰ কৰিম চি ডাবল এইচ অ' আই, চৌ টো লিখিবলৈ আমি ব্যৱহাৰ কৰিম চি ডাবল এইচ অ', আৰু চৌ টো লিখিবলৈ আমি ব্যৱহাৰ কৰিম চি ডাবল এইচ অ' ইউ। বৰ্গীয় জটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম জে, জাটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম জে এ, জিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম জে আই, জিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম জে আই নাইবা জে ডাবল ই, জুটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম জে ইউ, আৰু জুটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম জে ইউ, জ্ৰীটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম জে আৰ আই, জেটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম জে ই, জৈটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম জে অ' আই, জৌটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম জে অ', আৰু জৌটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম জে অ' ইউ। ঝটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম জে এইচ, ঝাটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম জে এইচ এ, ঝিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম জে এইচ আই, আৰু ঝিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম জে এইচ আই নাইবা জে এইচ ডাবল ই, ঝুটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম জে এইচ ইউ, আৰু ঝুটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম জে এইচ ইউ। ঝট ৰি কাৰটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম জে এইচ আৰ আই, ঝট এ কাৰডাল লিখিবলৈ আমি ব্যৱহাৰ কৰিম জে এইচ ই, ঝট ঐ কাৰডাল লিখিবলৈ আমি ব্যৱহাৰ কৰিম জে এইচ অ' আই, ঝট ও কাৰডাল লিখিবলৈ আমি ব্যৱহাৰ কৰিম জে এইচ অ', আৰু ঝৌটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম জে এইচ অ' ইউ। নিয়টো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ৱাই, নিয়ত আ কাৰটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ৱাই এ, নিয়ত ই কাৰডাল লিখিবলৈ আমি ব্যৱহাৰ কৰিম ৱাই আই, নিয়ত দীঘৈ কাৰডাল লিখিবলৈ আমি ব্যৱহাৰ কৰিম ৱাই আই নাইবা ৱাই ডাবল ই, নিয়ত ও কাৰডাল লিখিবলৈ আমি ব্যৱহাৰ কৰিম ৱাই ইউ, নিয়ত দীঘৌ কাৰডাল লিখিবলৈ আমি ব্যৱহাৰ কৰিম ৱাই ইউ, নিয়ত ৰি কাৰডাল লিখিবলৈ আমি ব্যৱহাৰ কৰিম ৱাই আৰ আই, নিয়ত এ কাৰডাল লিখিবলৈ আমি ব্যৱহাৰ কৰিম ৱাই ই, নিয়ত ঐ কাৰডাল লিখিবলৈ আমি ব্যৱহাৰ কৰিম ৱাই অ' আই, নিয়ত ও কাৰডাল লিখিবলৈ আমি ব্যৱহাৰ কৰিম ৱাই অ', আৰু নিয়ত ঔ কাৰডাল লিখিবলৈ আমি ব্যৱহাৰ কৰিম ৱাই অ' ইউ। মূৰ্ধন্য টো লিখিবলৈ আমি ব্যৱহাৰ কৰিম টি, টাটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম টি এ, টিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম টি আই, টিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম টি আই নাইবা টি ডাবল ই, টুটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম টি ইউ, টুটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম টি ইউ, ট্ৰিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম টি আৰ আই, টেটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম টি ই, টৈটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম টি অ' আই, টৌটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম টি অ', আৰু টৌটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম টি অ' ইউ। মূৰ্ধন্য ঠ টো লিখিবলৈ আমি ব্যৱহাৰ কৰিম টি এইচ, খাটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম টি এইচ এ, থিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম টি এইচ আই, থিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম টি এইচ আই নাইবা টি এইচ ডাবল ই, থুটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম টি এইচ ইউ, থুটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম টি এইচ ইউ, থ্ৰীটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম টি এইচ আৰ আই, থেটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম টি এইচ ই, থৈটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম টি এইচ অ' আই, থৌটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম টি এইচ অ', আৰু থৌটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম টি এইচ অ' ইউ। মূৰ্ধন্য ড টো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ডি, ডাটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ডি এ, ডিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ডি আই, ডিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ডি আই নাইবা ডি ডাবল ই, ডুটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ডি ইউ, আৰু ডুটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ডি ইউ, ড্ৰিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ডি আৰ আই, ডেটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ডি ই, দৈটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ডি অ' আই, ডৌটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ডি অ', আৰু ডৌটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ডি অ' ইউ। ধটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ডি এইচ, ধাটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ডি এইচ এ, ধিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ডি এইচ আই, ধিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ডি এইচ আই নাইবা ডি এইচ ডাবল ই, ধুটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ডি এইচ ইউ, ধুটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ডি এইচ ইউ, ধ্ৰিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ডি এইচ আৰ আই, ধেটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ডি এইচ ই, ধৈটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ডি এইচ অ' আই, ধৌটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ডি এইচ অ', আৰু ধৌটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ডি এইচ অ' ইউ। নটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এন, নাটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এন এ, নিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এন আই, নিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এন আই নাইবা এন ডাবল ই, নোটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এন ইউ, নোটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এন ইউ, নৃটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এন আৰ আই, নেটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এন ই, নৈটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এন অ' আই, নোটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এন অ', আৰু নোটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এন অ' ইউ। মূৰ্ধন্যত আৰু দন্ত্যতৰ শাৰীটো সম্পূৰ্ণ একেই, মূৰ্ধন্যতৰ শাৰীটোত আপোনালোকে যি যি লিখিব লাগে সেইকেইটাকে আপোনালোকে দন্ত্যতৰ শাৰীটোত লিখিব পাৰিব। পটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম পি, পাটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম পি এ, পিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম পি আই, পিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম পি আই নাইবা পি ডাবল ই, পুটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম পি ইউ,
পোটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম পি ইউ, প্ৰিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম পি আৰ আই, পেটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম পি ই, পইটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম পি অ আই, পোটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম পি অ, আৰু পোটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম পি অ ইউ। ফটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম পি এইচ, ফাটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম পি এইচ এ, ফিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম পি এইচ আই, ফিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম পি এইচ আই নাইবা পি এইচ ডাবল ই, ফটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম পি এইচ ইউ, ফটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম পি এইচ ইউ, ফ্ৰীটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম পি এইচ আৰ আই, ফেটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম পি এইচ ই, ফৈটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম পি এইচ অ আই, ফটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম পি এইচ অ, আৰু ফটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম পি এইচ অ ইউ। বটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম বি, বাটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম বি এ, বিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম বি আই, বিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম বি আই নাইবা বি ডাবল ই, বুটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম বি ইউ, বুটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম বি ইউ, ব্ৰিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম বি আৰ আই, বেটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম বি ই, বৈটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম বি অ আই, বৌটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম বি অ, আৰু বৌটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম বি অ ইউ। ভটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম বি এইচ, ভাটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম বি এইচ এ, ভিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম বি এইচ আই, ভিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম বি এইচ আই নাইবা বি এইচ ডাবল ই, ভুটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম বি এইচ ইউ, ভুটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম বি এইচ ইউ, ভ্ৰীটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম বি এইচ আৰ আই, ভেটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম বি এইচ ই, ভৈটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম বি এইচ অ আই, ভৌটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম বি এইচ অ, আৰু ভৌটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম বি এইচ অ ইউ। মটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এম, মাটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এম এ, মিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এম আই, মিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এম আই নাইবা এম ডাবল ই, মোটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এম ইউ, মোটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এম ইউ, মৃটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এম আৰ আই, মেটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এম ই, মৈটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এম অ আই, মোটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এম অ, আৰু মৌটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এম অ ইউ। অন্ত্যস্ত জটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ৱাই, জাটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ৱাই এ, জিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ৱাই আই, জিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ৱাই আই নাইবা ৱাই ডাবল ই, জুটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ৱাই ইউ, জুটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ৱাই ইউ, জ্ৰীটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ৱাই আৰ আই, জেটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ৱাই ই, জৈটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ৱাই অ আই, জৌটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ৱাই অ, আৰু জৌটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ৱাই অ ইউ। ৰটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম আৰ, ৰাটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম আৰ এ, ৰিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম আৰ আই, ৰিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম আৰ আই নাইবা আৰ ডাবল ই, ৰুটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম আৰ ইউ, ৰুটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম আৰ ইউ, ৰিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ডবল আৰ আই, ৰেটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম আৰ ই, ৰৈটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম আৰ অ আই, ৰৌটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম আৰ অ, আৰু ৰৌটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম আৰ অ ইউ। লটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এল, লাটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এল এ, লিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এল আই, লিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এল আই নাইবা এল ডাবল ই, লুটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এল ইউ, লুটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এল ইউ, লটৰী কাৰ্ডটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এল আৰ আই, লেটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এল ই, লৈটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এল অ আই, লৌটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এল অ, আৰু লৌটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এল অ ইউ। ৱাবটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ডব্লিউ, ৱাটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ডব্লিউ এ, উইটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ডব্লিউ আই, ৱাবত দীঘৈকাৰটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ডব্লিউ আই নাইবা ডব্লিউ ডাবল ই, ৱাত হচৌ কাৰটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ডব্লিউ ইউ, ৱাত দীঘৌ কাৰটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ডব্লিউ ইউ, ৱাত ৰি কাৰটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ডব্লিউ আৰ আই, ৱাত এ কাৰটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ডব্লিউ ই, ৱাত ঐ কাৰটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ডব্লিউ অ আই, ৱাট অ' কাৰটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ডব্লিউ অ', আৰু ৱাট অ' কাৰটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ডব্লিউ অ' ইউ। তালবীয়া হাতো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এছ এইচ, হাতো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এছ এইচ এ, সিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এছ এইচ আই, সিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এছ এইচ আই নাইবা এছ এইচ ডাবল ই, সুটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এছ এইচ ইউ, সুটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এছ এইচ ইউ, হ্ৰীটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এছ এইচ আৰ আই, হেটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এছ এইচ ই, হৈটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এছ এইচ অ আই, সৌটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এছ এইচ অ, আৰু সৌটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এছ এইচ অ ইউ। তালব্য স আৰু মূৰ্ধন্য স দুয়োটাতে আমি একেকেইটা লেটাৰকে ব্যৱহাৰ কৰিম। দন্ত্য সটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এছ, হাটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এছ এ, সিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এছ আই, সিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এছ আই নাইবা এছ ডাবল ই,
ফুটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এছ ইউ, ফুটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এছ ইউ, হ্ৰীটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এছ আৰ আই, হেটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এছ ই, হৈটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এছ অ' আই, ফটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এছ অ', আৰু সৌটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এছ অ' ইউ। হ আখৰটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এইচ, হাটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এইচ এ, হিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এইচ আই, হিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এইচ আই নাইবা এইচ ডাবল ই, হুটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এইচ ইউ, হুটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এইচ ইউ, হ্ৰীটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এইচ আৰ আই, হেটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এইচ ই, হৈটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এইচ অ' আই, হৌটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এইচ অ', আৰু হৌটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এইচ অ' ইউ। ক্ষ আখৰটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম কে এছ এইচ, ক্ষয়াটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম কে এছ এইচ এ, ক্ষত হছৰিকাৰটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম কে এছ এইচ আই, ক্ষত দীঘৰিকাৰটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম কে এছ এইচ আই, ক্ষত হছৌকাৰটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম কে এছ এইচ ইউ, ক্ষত দীঘৌকাৰটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম কে এছ এইচ ইউ, ক্ষত ৰিকাৰটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম কে এছ এইচ আৰ আই, ক্ষত এ কাৰটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম কে এছ এইচ ই, ক্ষত ঐ কাৰটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম কে এছ এইচ অ' আই, ক্ষত ঔ কাৰটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম কে এছ এইচ অ', আৰু ক্ষত ঔ কাৰটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম কে এছ এইচ অ' ইউ। দৰে ৰটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম আৰ, ৰাটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম আৰ এ, ৰিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম আৰ আই, ৰিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম আৰ আই নাইবা আৰ ডাবল ই, ৰুটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম আৰ ইউ, ৰুটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম আৰ ইউ, ৰিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম আৰ আই, ৰেটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম আৰ ই, ৰৈটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম আৰ অ' আই, ৰৌটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম আৰ অ', আৰু ৰৌটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম আৰ ইউ। ডৰে ৰ আৰু ধৰে ৰ দুয়োটাতে আমি একেকেইটা লেটাৰকে ব্যৱহাৰ কৰিম। অন্ত্যস্ত ইয়টো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ৱাই, ইয়াতো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ৱাই এ, ইয়ত হছৰিকাৰটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ৱাই আই, ইয়াত দীঘৰিকাৰটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ৱাই আই নাইবা ৱাই ডাবল ই, ইয়ত হছৌকাৰটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ৱাই ইউ, ইয়ত দীঘৌকাৰটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ৱাই ইউ, ইয়াত ৰি কাৰটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ৱাই আৰ আই, ইয়াত এ কাৰটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ৱাই ই, ইয়াত ঐ কাৰটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ৱাই অ' আই, ইয়াত ও কাৰটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ৱাই অ', আৰু ইয়াত ঔ কাৰটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ৱাই অ' ইউ। হচন্তটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম টি, অনুস্বৰটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এন জি, বিসৰ্গটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এইচ, ছন্দবিন্দুটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এন।